আর এবার আইসো নির্বাচনী বাক্যবাণৰ প্ৰসংগ লৈ কংগ্ৰেছৰ প্ৰতি পুনৰ বাৰ বাক্যবাণ শাসক পক্ষৰ কংগ্ৰেছ ক্ৰমা নিহকতীয়া হৈ আহিছে সকলো শেষ হোৱাৰ দিশে কংগ্ৰেছৰ আমাৰ দিনৰ কংগ্ৰেছ এতিয়া নাই বুলি কটাক্ষ মন্ত্ৰী পীতুষ হাজৰিকাৰ অসমত কতো যুদ্ধ নহয় কিন্তু কংগ্ৰেছে কিয় ৱাৰ ৰুম স্থাপন কৰিছে বুলি ভূপেন বৰা সমালোচনা পীতুষ হাজৰিকাৰ বহুত পুরোনা শব্দ, ওয়ার রুম, রেপিড একশন ফোর্স, এই বহুত পুরোনা শব্দ। আর যুদ্ধ কেদিনমান আগত কইছো, ঢাল নাই, তরোয়াল নাই, ওয়ার রুম বনাই কিবা লাভ আছে নাকি? মানুহে নাই, লিডারে নাই, এনেকুৱা এটা পরিবেশ হলে কংগ্রেস গৈ আছে আর ওয়ার রুম একটা বনাই দিছে, কি ওয়ার রুম? তারপর মানে যুদ্ধ হব নাকি? কোনো যুদ্ধ লাগিছে নাকি? এটা কোনো যুদ্ধ হয়েছে নাকি? রেপিড একশন ফোর্স আমি পুলিশত দেখা পাও, আর্মিত দেখা পাও, এবার এনেকুৱা এটা বনাই পেলালে মই ভাবিছো যে কোনো এখন যুদ্ধ হয়েছে নাকি? এনেকুৱা পরিবেশ এটা হয়েছে নাকি? যুদ্ধ হয়েছে নাকি? কোনো যুদ্ধ হওয়া নাই, ইলেকশন আহিছে, ইলেকশনত আমি জিকিম, যুদ্ধ করব, আমি ইলেকশন খেলিম। ওয়ার রুম বনাইছে, রেপিড একশন ফোর্স বনাইছে, মানে যুদ্ধ করব, মানুষক তো মারি পিটি ভোট দিব নি, আমি হাতজোর করিম, আমি কাম করিম, মানুষের ভোট লম, আর আমি লোকসভাত আকৌ জিকিম, বিধানসভাত আকৌ জিকিম। আমি থাকা দিনের কংগ্রেস আছে নেকি? প্রত্যেক দিনা এটা এটা মানুষ বিজেপি লৈকে আহি থাকে, লিডার আহে, আহিবলে বিচারি থাকে, আমি থাকা পরিবেশটো এইটো নাছিলে। আমি থাকা দিনের কংগ্রেস বহুত স্ট্রং কংগ্রেস আছিলে, এতিয়া কংগ্রেস এটা নিশকটিয়া কংগ্রেস, নিশকটিয়া দল, ভূপেন বৰা ডাঙৰীয়া প্ৰত্যেকটো ইলেকশনত হারে, আর ইলেকশনত হার মানি যায় কিয়? আমার লগত কথা কথা কৈ তেওঁটো বহুত ওপৰত, তেওঁ তাত হার নামানে, ইলেকশনত হার কিয় মানে? ইলেকশনত তো হার মানি আছে, প্রত্যেকটো ইলেকশনত হারি আছে, নিজেও প্রত্যেকটো ইলেকশনত হারি আছে। আর এই মুহূর্তে আমি পুনর্বার আপনার পোনপটিয়াকৈ বিধানসভালৈ লৈ যাম অখিল গগৈৰ কিছু ভাষ্য পোনপটিয়াকৈ দি আছে। মানে প্রতি বছরে আপনাদের সকলে জানে যে বাজেটের আগত এখন সদায় প্রকাশ করে যে আমার রাজ্যখনের কি কি ক্ষেত্রে উন্নতি হয়েছে, কোন ক্ষেত্রে অধুন্নতি হয়েছে, তার তথ্যবিল এখনত পোৱা যায়। ইকোনমিক সার্ভে আসাম 2023-24 এখন লেটেস্ট। এবার আমার ইয়াত এখন দিছিলে, এখনের বিষয়ে কতো এবারও আলোচনা হওয়া দেখা নাই। অমৃতকাল চলি আছে, সরকারের অমৃতকালত কিনো উন্নতি ঘটিছে আপোনালোকক কেটামান তথ্য, মাত্র মই দুটা তথ্য আজি আপোনালোকক দেখুৱাব খুজো। প্রথম কথা যে আজি আপোনালোকক মই দেখুৱাব খোজা প্রথম বস্তুটো হল যে অসমৰ নিবনুৱাৰ সমস্যাৰ কথা কি কৈছে ইয়াতে। আমি হিন্দু মুসলমানৰ ৰাজনীতিৰ কথা পাতি আছো, কোনে কাক বিয়া পাতিব পাৰিব, কোনে কাক বিয়া পাতিব নোৱাৰিব, কোনে কি খাদ্য খাব পাৰিব, কোনে কি খাদ্য খাব নোৱাৰিব, এইবিলাকৰ বিষয়ে চৰ্চা কৰি আছো, হয়নে? আমি কৈছো যে ভাৰতবৰ্ষখনৰ ভিতৰত অসমখনক শ্ৰেষ্ঠ ৰাজ্য কৰি দিম, এফালেদি সেইটো কৈছো, আনফালেদি ৰাজ্যখনৰ অৱস্থা কেনেকুৱা হৈছে এইটোৰ কিন্তু কোনেও উমান নলওঁ। আজিকালি সংবাদ মাধ্যমতো চৰকাৰৰ এই বিষয়বিলাক প্ৰকাশ নাপায়, সেইকাৰণে আজি আপোনালোকলৈ লৈ আহিছোঁ ইকনমিক ছাৰ্ভে আসাম 2023-24 বৰ্ষৰ এই ডাইৰেক্টৰেট অফ ইকনমিক এণ্ড ষ্টেটিষ্টিক্স আসাম, গভর্নমেন্ট অফ আসামে তৈয়ার করা এই নথিখন। এই নথিখনত কৈছে, এই নথিখনত কৈছে যে অসমত নিবনুৱাৰ সংখ্যা, মই এই নথিখনৰ পৰা লিখি লৈ আহিছো, আপোনালোকক দেখুৱাই দিব খুজিছো। এই নথিখনত কৈছে, এইটো পৃষ্ঠা নম্বৰ 259, 259 নম্বৰ পৃষ্ঠা দেই। এই পৃষ্ঠাটো মই ভাবো যে প্রত্যেকজন অসমীয়া মানুহে চোৱা ভাল, এই 259 নম্বৰ পৃষ্ঠাটো, এই 259 নম্বৰ পৃষ্ঠাটোত অসমৰ নিবনুৱাৰ সংখ্যাটো লিখা আছে, কিমান বুলি লিখা আছে জানেনে? কৈছে যে 2022 চনত অসমত নিবনুৱা হৈছে 32,34,738 জন, কিমান? 32,34,738 জন। আর দেবব্রত শইকীয়া, তেওঁৰ ভাইছে মুহূৰ্তত আমি লাভ কৰি আছো, হে আগবঢ়াম পোনপটীয়াকৈ। ভাল পাইছে, মই সেইটোহে কৈছিলোঁ, তাকে মানে মই অখিলৰ বিৰুদ্ধে একো নকওঁ, মোৰ কোৱা উচিত নহয়, তেতিয়া ক'ব যে বিৰোধী শক্তিক দুৰ্বল কৰিবলৈ মই কিবা ক'লোঁ, মই সেই গতিকে নকওঁ। আৰু মোৰ যিটো কথা মই ক'লোঁ আৰু, মই
নিজের কথা মানে গ্যারান্টি দিছিল কারণ রাজনৈতিকর কথা বহুতে মানিব নিবিচার আজিকালি এফালে কয় হেফালে কয় মই হে গতিকে মোৰ নিজৰ কথাটো মই কৈছিলোঁ আৰু 2021 চনৰ মোৰ যিখন মই অসমৰ জনগণৰ মাজত মোৰ নিজৰ নামত এখন কেলেণ্ডাৰ বিতৰণ কৰিছিলোঁ আপোনালোকে মোৰ ফেচবুক পেজত পাব তাতে মোৰ কথাখিনি স্পষ্ট কৰা আছে 21 চনৰ পৰা মই পৰিৱৰ্তন হোৱা নাই আৰু নহওঁ সেইটোৱে মোৰ ক'বলগীয়া বাকী কোনোবাই মাকৰ কথা লৈ কিবা কিবি কয় মোৰ মায়ে কিন্তু ৰাজনৈতিক ব্যক্তি আছিলে সেই গতিকে তেখেতেও বৰ্তমান সময়ত যদিও সংসদীয় ৰাজনীতিত নাই মোৰ লগত দেশৰ ৰাজনীতি আলোচনা কৰে আৰু তেওঁৰ উদ্বেগতা প্ৰকাশ কৰে সেই গতিকে তেখেতে কোৱা কথাখিনি মই কৈছিলোঁ তাতে যদি কাৰোবাৰ অসন্তুষ্টি হৈছে কিবা হৈছে মই নাজানো ৰূপজ্যোতি মাকে সপোন দেখে মইতো সপোন নেদেখোঁ মই মোৰ মা জীৱিত মোৰ মাৰ কথাটো মোক ৰাতিপুৱা সঁচাকৈয়ে ফোন কৰি কৈছিলে মোৰ কল ৰেকৰ্ড চেক কৰিলে গম পাব মই ফ্লাইটত উঠাৰ পিছত মাৰ লগত কথা হৈছিল সেই গতিকে মাৰ কথাটো মনত পৰি আছিল সেই গতিকে মই কৈ দিছিলোঁ তাকে যাক যেনেকৈ লাগে ভাঙি ছিঙি টুকুৰা টুকুৰি কৰি নিজৰ নিজৰ প্ৰয়োজন সাপেক্ষে ব্যৱহাৰ কৰিছে তাত মোৰ আপত্তি নাই কাৰণ মই কাৰো ওপৰত কণ্ট্ৰল কৰিব নোৱাৰোঁ মোৰ যাবলৈ মন যোৱা হ'লে মই 2016 চনত গ'লোঁ হয় 21 চনত গ'লোঁ হয় 22 চনত গ'লোঁ হয় 23 চনত গ'লোঁ হয় গতিকে মই যোৱা নাই যেতিয়া মোৰ মন যোৱা নাই মই মোৰ সেইটোৱে কৈছোঁ আপোনালোকে মোৰ 2021 চনৰ কেলেণ্ডাৰখনত কি লিখা আছে চাই ল'ব আপোনালোকে যদি পাহৰি গৈছে মই শ্বেয়াৰ কৰি দিম মোৰ কেলেণ্ডাৰ মই নিজে বিচৰা নাই কিন্তু আমাৰ দেশখনৰ মোৰ সংবিধান গণতান্ত্ৰিক পৰম্পৰা ৰক্ষা কৰাটো দায়িত্ব আৰু সেইটোৱে হ'ল বিৰোধী দলৰ মূল ভূমিকা সেই গতিকে মই অসমৰ ক্ষেত্ৰত কিছু এই শাসক পক্ষই যিখিনি বিশৃংখলা কৰিছিলে সেই বিশৃংখলাখিনি কেন্দ্ৰীয় নেতৃত্বক অৱগত কৰিছিলোঁ আৰু তেখেতসকলৰ পৰা দিক নিৰ্দেশনা বিচাৰিছোঁ তাতকৈ বেছি মই একো কোৱা নাই কম একো কোৱা নাই সেই গতিকে মোৰ কথা সিমানেই হাইকমাণ্ডে যেনেকুৱা সিদ্ধান্ত দিব তেনেকুৱাখিনি আমি গ্ৰহণ কৰিম সেইটোৱে মোৰ শেষ মত এতিয়া দেখোন তেতিয়াহ'লে নুল হুদাই নকওঁ বুলি কৈছে আপুনি অভিযোগ দিছে তেতিয়াহ'লে আপোনালোকৰ দুইজনৰ মাজত এটা কিন্তু মই এই বিষয়ত মন্তব্য নিদিওঁ আৰু হাইকমাণ্ডে কি কৈছে মই খোলাকৈ কোৱাটোও উচিত নহয় কাৰণ মই দল বিৰোধী কাম অন্যে কৰিলে বুলিয়ে অনুশাসন ভংগ কৰিলে বুলিয়ে দেৱব্ৰত শইকীয়াৰ পৰা সেইটো আপোনালোকে আশা নকৰিব মই আপোনালোকক মোৰ শাসকীয় পক্ষৰ কথাটো মই কোৱা উচিত নহয় আপুনি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক সুধিব তেখেতসকলে বিৰোধীক বিভাজন কৰিব বিচাৰিছে নেকি মোৰ ফালৰ পৰা মই মোৰ দায়িত্ব পালন কৰি যাম মই মুখ্যমন্ত্ৰীৰ বিষয়ে মন্তব্য দিবলৈ মোৰ কৰ্তৃত্ব নাই শাসক পক্ষৰ বিষয়ে মন্তব্য দিবলৈ কৰ্তৃত্ব নাই বিৰোধীৰ হৈ পেলাই মই ক'ব পাৰোঁ যে আমি দেশৰ সংবিধান আৰু দেশৰ যি গণতান্ত্ৰিক পৰম্পৰা সেইখিনি ৰক্ষা কৰিবলৈ কংগ্ৰেছ দলৰ কৰ্মী হিচাপে মই দায়বদ্ধ আৰু সেই গতিকে মই সেইখিনিয়ে কৰিছোঁ আৰু দুগৰাকী আপোনালোকৰ বিধায়কে যেনেকৈ বসন্ত দাস আৰু কমলেশ্বৰ দেৱপ্ৰসাদে চৰকাৰ সমৰ্থন কৰিলে দুগৰাকী বিধায়কে আৰু চৰকাৰক সমৰ্থন কৰিব বুলি চৰ্চা চলি আছে মই 2021 চনত যিটো কৈছিলোঁ মই সেইটো আপোনালোকক পঢ়ি দিওঁ তেতিয়া আপোনালোকে স্পষ্ট হ'ব মই দলৰ কংগ্ৰেছ দল কাকো জোৰ কৰিবলৈ ক'ব নোৱাৰোঁ মই যিখিনি কৈছিলোঁ মই এক ছেকেণ্ড মই অকণমান আপোনালোকক মোৰ যিটো ৰাজহুৱা উক্তি মই সেইটোৱে কৈ দিওঁ ইয়াত মই লিখিছিলোঁ যে মই কোনোদিনে কাকো জোৰ কৰি দলৰ কাম কৰিবলৈ বাধ্য কৰোৱা নাই কাৰণ সেইটো নিজৰ নিজৰ বিবেকৰ কথা আৰু ওপৰত মগজু থাকে নিজৰ চিন্তা থাকে সেই গতিকে যি যিটো আদৰ্শ ভাল পায় তেওঁ সেইটো কৰিব ইতিহাসৰ পাত লুটিয়াই চালে দেখা যায় বিভিন্ন দেশত বিভিন্ন সময়ত এনে প্ৰত্যাহ্বান আহে আৰু সোঁতৰ বিপৰীতে খুব কম ব্যক্তিয়েহে থিয় দিব পাৰে কিন্তু সত্য আৰু ন্যায়ৰ পক্ষত থিয় হ'বলৈ খুব কষ্ট যি কি নহওক সোঁতৰ বিপৰীতে চলিলেহে পৰিৱৰ্তন হয় আমি সকলোৱে কওঁ আমাক পৰিৱৰ্তন লাগে আৰু বিজেপিয়েও এটা পৰিৱৰ্তন আচ্ছাদিন আনিম বুলি কৈছিলে সোঁতৰ বিপৰীতে চলিলেহে পৰিৱৰ্তন হয় বৰ্তমান দেশৰ অৱস্থা পৰিৱৰ্তন নহ'লে কোনো শ্ৰেণী কৃষক শ্ৰমিক মহিলা সংখ্যালঘু সংখ্যাগুৰু ছাত্ৰ ছাত্ৰী যুৱক নিবনুৱা বাছি নাথাকিব অকল পুঁজিপতিসকলহে বৰ্তমান শাসক দলৰ মিত্ৰ সেই গতিকে আমি সকলোৱে গণতন্ত্ৰ ব্যক্তিগত স্বাধীনতা আৰু সংবিধান ৰক্ষাৰ স্বাৰ্থত
হরিয়া মন্তব্য কিছু যুক্তি দাঙি ধরেছে দেবব্রত শইকীয়া বিরোধী দলপতি গৰাকীয়ে। ইফালে বিরোধীর আসন বহার মূল মন নাই বলে কেছে। আজি বিধানসভাত আসন কত পাও চাও বলে কেছে কমলাক্ষ বরকাষ্ঠয়। বিরোধিতার নামত বিরোধিতা করে কি লাভ? মই মুখ্যমন্ত্রীর লগত আছো বলে মন্তব্য বিধায়ক কমলাক্ষ দেব বরকাষ্ঠয়। কি কলে এবার শুনা হোক। ভিতরে যাই কেন গম পাম আর নজানো না এটা কি হব, কিন্তু মই গভর্নমেন্টে সাপোর্ট করেছো, এটা গভর্নমেন্টর সাপোর্ট করে যাম বারো। কিন্তু কথাটা হয়েছে কি সিট কত থাকে এই দলরে কথা আর ইহতে কি করে, কিন্তু মই গভর্নমেন্টর সাপোর্ট থাকিব। মুখ্যমন্ত্রী যে কামর যে বর্তমান দিন যে একটা ভিশন লই দিয়ে ওলাইছে নিশ্চয়ই আমি তোর থাকি। মই রাইট নাও একো কব নি, কিন্তু কথাবার্তা মানে ইহতে কথাবার্তা পাতি আছে, আহিবলে কথাবার্তা পাতি আছে আর তো রাইট নাও মই একো কব নো। বিজেপি কংগ্রেস নয়, মই গভর্নমেন্টর মুখ্যমন্ত্রী মহোদয় যে কামবিলাক করে আছে কারণে রাইজর কারণে এইখানে মই সমর্থন করে যাম মই কৈছো। আর এতিয়া কংগ্রেস বিজেপি এতিয়া হওয়া নাই, কিন্তু মুখ্যমন্ত্রীর লগত মই আছো, এতিয়া ভিতর যাওয়ার পিছতে মই গম পাম, এটা কব নোৱাৰে। বিরোধী আসন ববলে মোর ইচ্ছা নেই, ইচ্ছা নাই মানে কি এনেকা বিরোধী থাকিলে আর কি বিরোধী, বিরোধিতার বিরোধিতার নামত বিরোধিতা করলে নব নয়, বিরোধিতার নামত বিরোধিতা করে লাভ নাই হ্যাঁ মন্তব্য কমলাক্ষ বরকাষ্ঠর। এইখিনিতে লো আর একটা বাণিজ্যিক বিরতি, বিরতির পিছতে অব্যাহত রাখিম খবর ধারা। অভিনন্দন থিয়েটারের প্রযোজক গ্রেপ্তার করা হয়েছে, প্রবঞ্চনার গোচর দিশা গ্রেপ্তার করা হয়েছে জ্যোতিপদ তালুকদারক। জ্যোতিপদ তালুকদার অভিনন্দন থিয়েটারের প্রযোজক আর বহুলোকর ধন অপহত করার বিরুদ্ধে আছে অভিযোগ। সিআরপিএফ জওয়ানক মাটি বিক্রির নামত প্রবঞ্চনা করার অভিযোগ তার বিরুদ্ধে আছে। পাঠশালা থানা ইতিমধ্যে গ্রেপ্তার করেছে জ্যোতিপদ তালুকদারক। বহু সময় বহু আহ্বায়ক কমিটিকো প্রবঞ্চনা করার গোচর আছে জ্যোতিপদ তালুকদারের বিরুদ্ধে। আর কিছু রাজনীতির খবর। রাহুল গান্ধী আমেথিত নির্বাচন খেলিব বলে জয়রাম রমেশে মন্তব্য করার পিছতে স্বাগতম জানাইছে আমেথির বর্তমানের সাংসদ স্মৃতি ইরানীয়ে। অখিলেশ যাদব আর মায়াবতীর সহায় নোহাক আমেথিত নির্বাচন খেলবলে রাহুল গান্ধীক প্রত্যাহ্বান জানাইছিল কেন্দ্রীয় মন্ত্রী স্মৃতি ইরানীয়ে। ইরানীর প্রত্যাহ্বান স্মৃতি ইরানীর প্রত্যাহ্বান গ্রহণ করে কংগ্রেস নেতা জয়রাম রমেশে কয় যে রাহুল গান্ধী অকলে আমেথিত নির্বাচন প্রতিদ্বন্দ্বিতা করবলে সাজু। जयराम रमेश जी ने मेरी चुनौती को स्वीकार किया है कि राहुल गांधी बिना अखिलेश जी के बिना मायावती जी के अमेठी का चुनाव लड़ने को तैयार हैं। मैं चाहूंगी कि जयराम रमेश ने जो प्रस्ताव मेरे उद्बोधन के बाद दिया है उसको आज ही सीईसी उनकी जारी कर दे। मैं भारतीय जनता पार्टी की सामान्य कार्यकर्ता होने के नाते इस चुनौती का स्वागत करती हूं। पुनः कहती हूं क्योंकि जयराम रमेश जी ने कहा है कि हमारी चुनौती को स्वीकार करने के लिए राहुल गांधी तैयार हैं, तो आज हम सबको अमेठी के कार्यकर्ताओं को बेसब्री से इंतजार रहेगा कि राहुल गांधी जी आज सीईसी के माध्यम से ये घोषणा करा दें, क्योंकि जयराम रमेश जी ने ये हिदायत दी है कि बिना अखिलेश जी के बिना मायावती जी के अकेले अपने दम पे राहुल गांधी बिना वायनाड गए अमेठी से चुनाव लड़ेंगे। जयराम रमेश जी को बहुत बहुत अभिनंदन कि उन्होंने राहुल गांधी के कैंडिडेटर को अमेठी से घोषित कर दिया है बिना अखिलेश जी के बिना मायावती जी के और बिना वायनाड गए। তেলেঙ্গানার বিজয় সংকল্প যাত্রার পুনের রাহুল গান্ধীক তুলাধুনা দিলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। ভারত ভ্রমণ করলে রাহুল গান্ধী নির্বাচন হারে বলে কটাক্ষ মুখ্যমন্ত্রীগিয়ে করলে। প্রথমবার ভারত জোড়ো যাত্রার পিছতে তিনিখন রাজ্যের নির্বাচন হারিছিল কংগ্রেস, আর এবার ভারত জোড়ো ন্যায় যাত্রা শেষ হওয়ার পিছত সমগ্র দেশের কংগ্রেস নিচ্ছিন্ন হয়ে যাব বলে ভবিষ্যৎবাণী করলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। আজ সে হামারা পার্টি নে বিজয় সংকল্প যাত্রা শুরু কিয়া হে, সারু জগা সে বিজয় সংকল্প যাত্রা শুরু হুয়া হে। মুসকো বতায়া গিয়া কি আদিলাবাদ সে আপ যাকে শুরু করওয়া দিজিয়ে, মেনে আয়া অর অ্যাসেম্বলি চুনাও কা বাদ কার্যকর্তা কা এতা উৎসাহ উমঙ্গ রহেগা ও মে সোসা ভি নেই থা, তো মেরা মে তো এতনা হি মানকে চলতা হুঁ কি লোকসভা চুনাও মে তেলেঙ্গানা কা মুড পিএম মোদী জি কা সাথ হে অর বহুত আচ্ছা সে হামারা বিজয় হোগা। দেখিয়ে সন্দেশ খালি মে যো হুয়া হে ইয়ে তো আজ সে নেহি
काफ़ी सालों से यह चल रहा है। माताओं का ऊपर, बहनों का ऊपर इतना बड़ा जुलूम, स्टेट गवर्नमेंट का वो नॉलेज में भी था और ये पूरा एक सिंडिकेट चल रहा था। तो आज ये देश का सामने आ गया है। जितना भी कोशिश करे टीएमसी, वो चुप नहीं बैठेगा। लोग संदेश खाली का कारण ही ममता बनर्जी और टीएमसी का पतन होगा, ये मैं मानता हूँ। आप देखिए, जहाँ जहाँ न्याय यात्रा आगे बढ़ रहा है वहाँ वहाँ कांग्रेस कोलैप्स हो रहा है। जैसे पहले असम आया, अभी असम का सारे कांग्रेस विधायक भाजपा से जोड़ गया। बंगाल में गया, टीएमसी का साथ गठबंधन टूट गया। बिहार में गया, बिहार का सरकार का पतन हो गया। झारखंड में गया, झारखंड का सीएम का ही पतन हो गया। अभी यूपी जा रहा है, यूपी में भी अखिलेश यादव का साथ झगड़ा हो गया। तो जहाँ ज़्यादा जहाँ जहाँ ये न्याय यात्रा जाएगा वहाँ वहाँ कांग्रेस के लिए अन्याय होते रहेगा। আর এক দেশ এক নির্বাচনক লৈ তৎপর হয়েছে সরকার। বিজেপির রাষ্ট্রীয় সভাপতি জে পি নাড্ডায় এক দেশ এক নির্বাচনক লৈ গঠন করে দিয়া উচ্চ ক্ষমতা সম্পন্ন কমিটিক দলের মতামত দাখিল করেছে। নাড্ডায় কয় যে বিভিন্ন সময়ত অনুষ্ঠিত করা বিভিন্ন নির্বাচনে বিকাশের গতি বাধাগ্রস্ত করে আর সু প্রশাসনেরও অন্তরায় হয়ে ঠিয় হয়। তদুপরি রাজনৈতিক দল আর সরকারের উপর নির্বাচন সমূহে অতিরিক্ত আর অদরকারী বিত্তীয় বোঝারও ভার দিয়ে। নিরাপত্তার দিকতো একাধিক নির্বাচনে ভাবুকির সৃষ্টি করে। নাড্ডায় কয় যে দেশত এখনই ভোটার তালিকা হব লাগে আর এটাই নির্বাচন হওয়াটো উচিত। लोग आज हाई लेवल कमेटी के सामने भारतीय जनता पार्टी का एक देश एक चुनाव, वन नेशन वन इलेक्शन, इस विषय पर अपना मंतव्य, अपना व्यू पॉइंट रखने के लिए आज बुलाया गया था। तो पार्टी की तरफ से मैं राष्ट्रीय अध्यक्ष के रूप में अपना व्यू पॉइंट हम सब लोगों ने रखा है। हम सब लोगों ने बड़े स्पष्ट शब्दों में कहा कि ये जो विभिन्न स्तरों पर चुनाव होते हैं, राष्ट्रीय स्तर पर लोकसभा का अलग, विधानसभा का अलग, बाद में पंचायतों का चुनाव और फिर बीडीसी का चुनाव और फिर कभी म्यूनिसिपैलिटी का चुनाव, ये जो अलग अलग समयों पर चुनाव होते हैं, इस कारण से मॉडल कोड ऑफ कंडक्ट देश में और प्रदेश में कहीं ना कहीं लगा ही रहता है। MCC मॉडल कोड ऑफ कंडक्ट, और इसके कारण प्रशासन और गुड गवर्नेंस पर बहुत बड़ा असर पड़ता है। इसके साथ साथ जो लोगों के हितों में काम करने की जो गति होती है उसको बहुत बड़ी रुकावट लगती है, ब्रेक लगती है, और एक बार नहीं लगती है, किसी भी प्रदेश में मिनिमम 3 बार लगती है। और इसके साथ साथ गुड गवर्नेंस को भी असर पड़ता है, लोगों की कार्यों को भी असर पड़ता है, आर्थिक दृष्टि से भी एक तरीके से ठहराव आ जाता है कि पीपल्स रिप्रेजेंटेटिव एक्ट में कंसेंसस बनाकर परिवर्तन करना चाहिए। और उस परिवर्तन में हमारी सिफारिश है कि लोकसभा, सबसे पहली सिफारिश है कि एक ही आइडेंटिटी कार्ड होना चाहिए, एक ही फोटो आइडेंटिटी कार्ड वोटर्स लिस्ट का होना चाहिए, विच इज वैलिड फॉर लोकसभा, विधानसभा एंड पंचायत। देयर शुड बी वन वोटर लिस्ट फॉर लोकसभा, विधानसभा एंड फॉर पंचायत, और एक साथ चुनाव होना चाहिए। यह हमारी पहली सिफारिश है। দলত্যাগ নকৰাকৈ শশীকান্ত দাসৰ ফৰ্মুলাত চৰকাৰী পক্ষলৈ সমৰ্থন দিবলৈ সাজু হৈ আছে 8 জনকৈ কংগ্ৰেছী বিধায়ক। কমলা খেতৰি পুৰকাষ্ঠ আৰু বসন্ত দাসৰ পিছত এই 8 জন বিধায়কে চৰকাৰী পক্ষ তথা মুখ্যমন্ত্ৰীক মুকলি সমৰ্থন দি 2026ৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে ভাগে ভাগে যোগ দিব শাসকীয় পক্ষৰ দল বিজেপি আৰু AJP। এই বিশেষ প্ৰতিবেদন আগবঢ়াই পাত্ৰৰ পৰা বিদায় ল'ম। লোকসভা নিৰ্বাচনৰ পূৰ্বে সরকারক সমর্থন জানাবলৈ সাজু 8 কংগ্রেসী বিধায়ক।
ইতিমধ্যে প্রদেশ কংগ্রেসের কার্যকরী সভাপতি তথা তিনিবার বিধায়ক কমলাক্ষদেব পূর্কায়স্থ আর প্রাক্তন মন্ত্রী তথা মঙ্গলদৈ সমষ্টির বিধায়ক বসন্ত দাসে মুখ্যমন্ত্রী গামোছা পিন্ধাই চরণ স্পর্শ করে সরকারক সমর্থন জানালে। ইয়ার পূর্বে রহার বিধায়ক শশীকান্ত দাসে দল ত্যাগ নকরাক সরকারক জানাই থাকে সমর্থন, লগতে দল ত্যাগ নকরাক বিধায়ক সিদ্দিক আহমেদেও সরকারক জানাই থাকে সমর্থন। শশীকান্ত দাসর আর্হি বা ফর্মুলার দরেই সরকারি পক্ষলৈ যাওয়া কমলাক্ষদেব পূর্কায়স্থ আর বসন্ত দাসক অনুসরণ করে এইবার সরকারি পক্ষলৈ যাব আট কংগ্রেসী বিধায়ক। দিসপুরের খবর মতে সরকারক সমর্থন জানাব পশ্চিম গোয়ালপাড়ার বিধায়ক আব্দুর রশিদ মন্ডলে, সমর্থন দিব বকুর বিধায়িকা নন্দিতা দাসে, সরকারি পক্ষলৈ সাজু হয়েছে ছয়গাঁওর বিধায়ক রেকিবুদ্দিন আহমেদ, সাজু হয়েছে বটদ্রমার বিধায়িকা শিবামণি বরা। একদরে সরকারক সমর্থন দিব দক্ষিণ অভয়াপুরীর বিধায়ক প্রদীপ সরকার, সরকারি পক্ষলৈ যাব দুধনৈর বিধায়ক যাদব স্বর্গিয়ারী। এই আট কংগ্রেসী বিধায়কে সরকারি পক্ষক সমর্থন দিলেও কিন্তু শশীকান্ত দাসর আর্হি দল ত্যাগ নকৰিব বুলি দিসপুরের এক সূত্রত প্রকাশ পাইছে। এই আট বিধায়কে 2026 বিধানসভার নির্বাচনের পূর্বেহে দল ত্যাগ করে শাসকীয় মিত্রজোট বিজেপি আর এজিপি ভাগে ভাগে যোগ দিব বলে সূত্রত প্রকাশ পাইছে। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার।